नमस्कार छात्र छात्री आमी आगर क्लास तुम लोग पाठ्यपुथिर साधारण उत्पादक और साधारण गुणितक पाठटिर सम्पर्क किसू कथा आलोचना करिसिलु। आमी आगर क्लास दुटा बा तीनिटा संख्यार साधारण उत्पादक केनेकै उलियाब पारि हे सम्पर्के आलोचना करिसिलु। आजि आमी तुम लोग पाठ्यपुथिरे अनुशीलनी फोर एर जिबिलाक प्रश्न आछे हे प्रश्न समूह समाधानर चेष्टा करिम। অনুশীলনীত থকা তিনি নং প্ৰশ্নটো তোমালোকে চোৱা। ইয়াত দুটা সংখ্যাৰ সাধাৰণ উৎপাদক উলিয়াবলৈ কৈছে। গতিকে এই দুটা সংখ্যাৰ সাধাৰণ উৎপাদক কেনেকৈ উলিয়াব পাৰি আমি চাওঁ আহা। দুটা সংখ্যা দিছে আঠ আৰু দহ। প্ৰথমতে আমি এই সংখ্যা দুটাৰ প্ৰতিটোৰে উৎপাদকসমূহ আমি উলিয়াই ল'ব লাগিব। আমি আগতে উৎপাদকসমূহ যেনেদৰে উলিয়াইছিলোঁ তেনেদৰে আমি আঠ আৰু দহৰ উৎপাদককেইটা উলিয়াই ল'ব লাগিব। আঠৰ যদি উৎপাদকবিলাক উলিয়াবলৈ যাওঁ তেন্তে আমি প্ৰথমতে চাব লাগিব যে কোন দুটা সংখ্যা পূৰণ কৰিলে আমি আঠ পাওঁ। একৰ লগত আঠ পূৰণ কৰিলে আমি আঠ পাওঁ, একেদৰে দুইৰ লগত যদি চাৰি পূৰণ কৰোঁ তেতিয়াও আমি আঠ পাওঁ। এতিয়া আমি ইয়াত আঠৰ উৎপাদকসমূহ কি কি পালোঁ, এক দুই চাৰি আঠ। একেদৰে আমি দহৰ উৎপাদকসমূহ উলিয়াই লওঁ। দহৰ উৎপাদকসমূহ কেনেকৈ পাম আমি, একৰ লগত যদি দহ পূৰণ কৰোঁ তেন্তে আমি কিমান পাম, দহ পাম। একেদৰে দুইৰ লগত পাঁচ পূৰণ কৰোঁ আমি কি পাওঁ, দহ। এতিয়া ইয়াতো দহৰ উৎপাদকসমূহ কি কি পালোঁ, এক দুই পাঁচ দহ। এতিয়া আমি ইয়াত আঠৰ উৎপাদকবোৰ পালোঁ এক দুই চাৰি আঠ, একেদৰে দহৰ উৎপাদকবোৰ পালোঁ এক দুই পাঁচ দহ। প্ৰশ্নত কৈছিলে আঠ আৰু দহৰ সাধাৰণ উৎপাদক উলিয়াব লাগে। গতিকে আমি আঠ আৰু দহৰ সাধাৰণ উৎপাদক হিচাপে কি কি পালোঁ এতিয়া ইয়াত আমি বিচাৰিব লাগিব। চোৱা, ইয়াত প্ৰথমতে আমি দুইটা সংখ্যাতে থকা যিবিলাক উৎপাদক আছে এই উৎপাদকসমূহৰ একে একে উৎপাদকসমূহৰ পৰা এটা এটা বাছি ল'ম। ইয়াত মিল থকা কি কি আছে, আঠৰ উৎপাদকতো এক আছে, দহৰ উৎপাদকতো এক আছে। গতিকে এই দুটা একৰ পৰা আমি ইয়াত একটো ল'ব পাৰিম। একেদৰে ইয়াত আঠৰ উৎপাদকতো দুই আছে আৰু দহৰ উৎপাদকতো দুই আছে। গতিকে এই দুই এইযোৰৰ পৰা আমি দুই এইটো ল'ব পাৰিম। ইয়াত চাৰি আছে কিন্তু ইয়াত চাৰি নাই বা পাঁচো ওপৰত নাই। ইয়াত আঠৰ উৎপাদকত আঠ আছে কিন্তু দহৰ উৎপাদকত আঠটো আছে জানো, নাই, আৰু মিল থকা নাই। গতিকে আমি আঠ আৰু দহৰ সাধাৰণ উৎপাদক হিচাপে কি কি পালোঁ, এক আৰু দুই। এনেদৰে দুটা বা তিনিটা সংখ্যাৰ সাধাৰণ উৎপাদক আমি নিৰ্ণয় কৰিব পাৰোঁ। নেক্সট এইবাৰ তোমালোকে চাৰি নম্বৰ প্ৰশ্নটো চোৱা। ইয়াত আছে যে সাধাৰণ উৎপাদক উলিয়াই গ সাউ নিৰ্ণয় কৰা। প্ৰথমতে আমি ইয়াত যিকেইটা সংখ্যা দিয়া আছে ওঠৰ আৰু ত্ৰিশ, ইহঁতৰ প্ৰথমতে আমি সাধাৰণ উৎপাদক উলিয়াব লাগিব। আমি তিনি নম্বৰ প্ৰশ্নটোত যেনেদৰে সাধাৰণ উৎপাদক উলিয়াইছিলোঁ একেদৰে সাধাৰণ উৎপাদক ইয়াতো উলিয়াব লাগিব। এক্সট্ৰাকৈ ইয়াত কি উলিয়াব লাগিব, আমি সেই সাধাৰণ উৎপাদক উলিয়াই গ সাউ নিৰ্ণয় কৰিব লাগিব। গ সাউ মানে তোমালোকে জানা যে গৰিষ্ঠ সাধাৰণ উৎপাদক, গম পাইছা নহয়? গৰিষ্ঠ মানে কি, ডাঙৰ, হয়নে? আৰু সাধাৰণ উৎপাদক মানে তোমালোকেতো জানাই। এতিয়া ইয়াত আমি এই অংকটো সমাধান কৰিম যে সাধাৰণ উৎপাদক উলিয়াইনো গৰিষ্ঠ সাধাৰণ উৎপাদক বা গ সাউ কেনেকৈ নিৰ্ণয় কৰিব পাৰি। প্ৰথমতে আমি ওঠৰৰ উৎপাদকসমূহ উলিয়াই ল'ব লাগিব। ওঠৰ উৎপাদক কি কি হ'ব পাৰে, একৰ লগত ওঠৰ পূৰণ কৰিলে ওঠৰ হ'ব, দুইৰ লগত ন পূৰণ কৰিলে ওঠৰ হ'ব, তিনিৰ লগত ছয় পূৰণ কৰিলে ওঠৰ হ'ব, আৰু ইয়াতকৈ বেলেগ সংখ্যাৰ পূৰণফল আমি নাপাম ওঠৰটো পাবলৈ হ'লে। এতিয়া ওঠৰৰ উৎপাদকসমূহ কি কি পালোঁ আমি, এক দুই তিনি ছয় ন ওঠৰ। একেদৰে আমি ইয়াত ত্ৰিশৰ উৎপাদকবোৰ উলিয়াই ল'ম। ত্ৰিশৰ উৎপাদকসমূহ কি কি হ'ব পাৰে, একৰ লগত ত্ৰিশ পূৰণ কৰিলে ত্ৰিশ হ'ব, দুইৰ লগত যদি আমি পোন্ধৰ পূৰণ কৰোঁ তেন্তে আমি ত্ৰিশ পাম, তিনিৰ লগত দহ পূৰণ কৰিও আমি কি পাম, ত্ৰিশ পাম, একেদৰে চাৰিৰ লগত কোনো সংখ্যা পূৰণ কৰিলে ত্ৰিশ নাপাওঁ, পাঁচৰ লগত যদি ছয় পূৰণ কৰোঁ তেন্তে আমি ত্ৰিশ পাম। ঠিক আছে, আমি এতিয়া ত্ৰিশৰ উৎপাদকবোৰ কি কি পালোঁ, এক দুই তিনি পাঁচ ছয় দহ পোন্ধৰ ত্ৰিশ। আমি গোটেইবিলাক সংখ্যাৰ পূৰণফল হিচাপে এইটো উলিয়াব লাগিব, গম পাইছানে? ইয়ালৈকেহে পূৰণফল আছে ত্ৰিশ পাবলৈ হ'লে, আৰু বেলেগ সংখ্যাৰ পূৰণফল নাপাওঁ আমি।
এতিয়া আমি ইয়াত 18ৰ উৎপাদক হিচাপে পালো 1 2 3 6 9 18 30ৰ উৎপাদক হিচাপে পালো 1 2 3 5 6 10 15 30 এতিয়া 18 আৰু এই 30ৰ উৎপাদক সমূহৰ পৰা আমি 18 আৰু 30ৰ সাধাৰণ উৎপাদকবোৰ বাছি উলিয়াম সোৱা ইয়াত সাধাৰণ উৎপাদক হিচাপে কি কি পাম ইয়াতো এক পাইছো ওপৰত আৰু তলতো কি পাইছো এক পাইছো গতিকে একটো ইয়াৰ সাধাৰণ উৎপাদক হ'ব পাৰে দুই ওপৰটো পাইছো তলতো পাইছো গতিকে দুইটো হ'ব পাৰে দুয়োটাতে থাকিব লাগিব কম পাইছা তিনি এজোৰ পাইছো গতিকে তিনিটো কি হ'ব পাৰে সাধাৰণ উৎপাদক তাৰপিছত এজোৰ কি পাইছো ছয়টো হ'ব পাৰে সাধাৰণ উৎপাদক তাৰপিছত আৰু বেলেগ সংখ্যা পাইছোনে বেলেগ সংখ্যা আমি পোৱা নাই এতিয়া আমি 18 আৰু 30ৰ সাধাৰণ উৎপাদক সমূহ কি কি পালো 1 2 3 6 প্ৰশ্নত কৈছিলে যে 18 আৰু 30ৰ গখাউ অৰ্থাৎ গৰিষ্ঠ সাধাৰণ উৎপাদক নিৰ্ণয় কৰিব লাগে সাধাৰণ উৎপাদক সমূহ উলিয়াই গখাউ নিৰ্ণয় কৰিব লাগে আমি সাধাৰণ উৎপাদকবোৰ পালো গৰিষ্ঠ সাধাৰণ উৎপাদক মানে ইয়াত আমি যিকেইটা সাধাৰণ উৎপাদক পাইছো তাৰে গৰিষ্ঠ সংখ্যাটো হ'ব গৰিষ্ঠ মানে কি আটাইতকৈ ডাঙৰ সংখ্যাটো গম পাইছা গৰিষ্ঠ মানে আটাইতকৈ ডাঙৰ আৰু লঘিষ্ঠ মানে সৰু গতিকে ইয়াত পোৱা গৰিষ্ঠ সাধাৰণ উৎপাদকটো আমি কি পাইছো আটাইতকৈ ডাঙৰ সাধাৰণ উৎপাদকটো পাইছো ছয় সেইবাবে 18 আৰু 30ৰ গখাউটো কি হ'ব ছয় এনেদৰে তোমালোকে দুটা সংখ্যাৰ বাহিৰেও যদি তিনিটা সংখ্যাৰো গখাউ উলিয়াবলৈ দিয়ে তেতিয়াও তোমালোকে একেটা পদ্ধতিতে উলিয়াব পাৰিবা তেতিয়া এই তিনিটা সংখ্যাৰ গোটেই তিনিটাতে একেই সংখ্যা থাকিব লাগিব গম পাইছানে ইয়াত যদি আৰু এটা এক্সট্ৰাকে সংখ্যা দিয়ে ইয়াত যদি এক পাইছো দ্বিতীয়টোতো যদি এক পাইছো তেন্তে তৃতীয়টোতো এক পাব লাগিব যদি ইয়াত দুই পাইছো তেন্তে তিনি নম্বৰটোতো দুই পাব লাগিব গোটেই তিনিটাতে থকা সংখ্যা হ'ব লাগিব